সো ওয়েলকাম গাইজ, দিস ইজ বাস্তব, আপোনালোকে চাইছে বাস্তব ট্ৰেভেল ফুড এণ্ড কালচাৰ। চ' আজি আকৌ যি ভাওনা আলে বুলি ওলাল বাৰু, বাকী আৰু আজি যোৰহাট গৈছিলোঁ, মানে যোৰহাটৰ আমাৰ ভাস্কৰ দা চাউণ্ড, মডাৰ্ণ চাউণ্ড আমাৰ চাউণ্ডৰ ছেট আছেতো। চ' ভাস্কৰ দাহঁতৰ ঘৰৰ পৰা আগলৈ গৈ টিংকুদাহঁতৰ চাউণ্ড আছে। চ' আমাৰ মেচিন এটা মানে বেয়া হ'ল, তাত ভাল কৰিবলৈ দিবলৈ গৈছিলোঁ। চ' এতিয়া আহি পাইছোঁহি গোটেই ঘামি জামি অৱস্থা নাই, দেখিছেনে? আজি আমাৰ ভাওনা আছে গোলাঘাট চাৰ্কেট হাউচৰ ওচৰত, মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ ওচৰতে নামঘৰ এভাগ আছে, শংকৰদেৱ নামঘৰ বুলি। তাত পাতিছে আজি মৎস্য অৱতাৰ চাৰিবেদ উদ্ধাৰ। চ' মই আজি যম গামগৈ। চ' সেইটো কাৰণে পটাপট ওলালোঁ আৰু ভাওনালৈ বুলি ওলালোঁ। পটককৈ গাটো ধুই আহোঁগৈ, গাটো ধুই আহি পটাপট বাইক লৈ যাওঁ আৰু তাত বোলে ষ্টাৰ্ট হ'লেই আৰু, মানে মেকআপ কৰিব হৈছে আৰু বোলে, সেইকাৰণে বোলো পটাপট যাওঁ, আপোনালোকে বোলো অকণমান দেখাই দিওঁ আৰু ভিডিঅ'টো চাই থাকিব সেইকলৈকে, কি আজি কি হয় কি নহয়, ভাওনা কেনেকুৱা হয় নহয়। মানে আজি অগ্নি কৰা কথা আছিলে, গাড়ীলৈ যাম সেইটো কাৰণে আৰু, কি হয় কি নহয় ঠিক নাই আৰু, চাই থাকোঁ ভিডিঅ'টো, লাইক কমেণ্ট চাই। অ'কে গাইজ, ওলাই গ'লোঁ আৰু এতিয়া ঘৰৰ পৰা, ঘৰ ৰাস্তাটো দেখিছেনে কেনেকুৱা বোকা। দাদাৰ লগতে আজি ওলাই গ'লোঁ আৰু যি আমাৰ দুহাৰ দাদাহঁতৰ, টিকুদাহঁতৰ আৰু বাস্তৱ দাহঁতৰ, দিগন্ত আকৌ সুব্ৰত, সিহঁতি গোটেইকেইটা দুহাৰৰ আজি। চ' গৈ আছোঁ আৰু, ৰাস্তাটো কেনেকুৱা বোকা দেখিছেই, মাজ ৰাস্তা বেয়া হৈ যায় ৰাস্তাত। আজি মৎস্যৰ পৰা যম গাবলৈ গৈছোঁ, আজিলৈকে যম গোৱা নাই, কেনেকুৱা হয় কি হয় ভগৱান জানে, এটা চিনহে হৈ যাব, চলি যাব। চ' চাই থাকোঁ, গৈ থাকোঁ আমি নামঘৰলৈ। এতিয়া গাইছ আমি আহি পাই গ'লোহি শ্ৰী শ্ৰী শংকৰদেৱ নামঘৰ। চ' গাইছ সোমাই যাওঁ ভিতৰত, কি হৈছে কি নাই হয়, এইফালৰ পৰা প্ৰসংগ হৈ আছে এতিয়া, তাৰপিছত মেকআপ চেকআপ হ'ল নেকি চাওঁগৈ। গাইছ ভিতৰলৈ গৈ থাকোঁ আৰু, কি হয় কি নহয়, ভিডিঅ' কোৱালিটিটো বেয়া পাব পাৰে, মোবাইলটো ইমান মানে ভাল নহয় কোৱালিটিটো, তাকে আৰু। আজি আমাৰ দুহাৰ বাস্তৱদাহঁত লগ পাম, আকৌ পিছত লগ পাম, বাস্তৱদাহ নাই পিছত লগ পাম। এইফালে আমাৰ সূৰ্য, এইফালে আমাৰ সূৰ্য আজি কি কিহে আছে, এইটো এইটো পায়স, পায়স লাল চাহ। কি ড্ৰেছ কেনেকুৱা, এইফালে কিবা এটা কোৱা ব্লগত শুনা বেগ আৰু দেই, চ' কিউট। অ'কে গাইজ, দেখিছে আৰু মেকআপ হলত মেকআপ সকলোৱে কৰি আছে, বিবেক দা আজি মেকআপ কৰি আছে আৰু, এইফালে আমাৰ সকলোৱে আৰু মেকআপ কৰি আছে। আজি সুশান্ত দা, বিষ্ণু মেকআপ দেখিছেনে, বা পূৰা ধুনীয়া লাগিছে দেই সুশান্ত দা। এইফালে ৰাজমহেন দা আজি ইন্দ্ৰ, এইফালে ড্ৰেছৰ ধুনীয়া আৰু, মানে ঠিক ঠাকে হ'ব আৰু ভাওনা। চ' চাই থাকক আৰু ব্লগটো শেষলৈকে, আৰু এইফালে মেকআপটো ময়ো কৰি লওঁ আৰু, তেনেকৈ হ'ব। বাকী গাইছে আজি বাস্তৱ দাহঁতৰ দুহাৰ, বাস্তৱ দাহঁতৰ দুহাৰ শুনক অকণমান, তাৰপিছত মই আৰু ব্লগ দেখাই আছোঁ আপোনালোকক। আজি অভিজিত, অভিজিতে ধুনীয়া নাচে, এতিয়া গম পাইছে আৰু সূত্ৰ, এতিয়া অভিজিতে বহুত ধুনীয়া নাচি আছে, আমাৰ নাওজানৰ ল'ৰা অভিজিত। চাওক আপোনালোকে সূত্ৰ কেনেকুৱা পালে কমেণ্ট বক্সত জনাব। অ'কে গাইজ, ড্ৰেছ পিন্ধি হৈ গ'ল, কেনেকুৱা লাগিছে ক'ব, ড্ৰেছটো জমৰ ড্ৰেছ আজি ব্লেক,
ব্ল্যাক দি দিছে জমক সো কেনকা লাগিছে কব আর মুকুট আর চুলি পিনি বলে আছে আর বাকি আপনার ড্রেসটা দেখা যায় ড্রেসটা কেন লাগছে কমেন্ট বক্সত জানাব আর মুখনো দেখি বলে কেন লাগছে সেটা কমেন্ট বক্সত জানাব বাকি আর সিন কোগে ভাওনাও চাই থাকব মাঝে মাঝে চাই থাকব তেন ব্লগটো।
যদি ভিডিও দিছো তেতিয়া কব মানে কেনে কল ভিডিও কাবা কাবা পা লব লাগিব মানে দেই কল চপনা পড়াও পেন্টু মুহাও ফেলে আলু হাতে ড্রেস খুলি আছে রেছে না ড্রেস খুলি আছে এবেলে আমা ইন্দ্র কিবা পস্তান খেলে মেলে হল বলে পুরা একদম খাজি আরেছে না সো গাইস হৈ গল আর হৈ গল ভাওনা শেষ মেকআপ চেকআপ মহাই হৈ গল এটা ভাওনা হৈ আছে বাৰু মই সপ্তাহ ওলাব আপোনালোকৰ ভিডিঅ' চিডিঅ' দিম মই বিদায় লৈছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৈ দিব আগলৈ কেনেকুৱা ভাওনা ব্লগ পাই দিব বাকী ভিডিঅ' চাই থাকক মইহে মানে বিদায় লৈছোঁ বাকী ভিডিঅ' দি আছোঁ বাৰু চাই থাকক দেই গাইজ শেষ হ'ল আৰু ভাওনা আহি আছোঁ এতিয়া ঘৰলৈ শেষ ভাওনা এতিয়া ৰাতিপুৱা হৈছে চাৰিটা চাৰে তিনিটা বাজিলে আহোঁতে এতিয়া চাৰে তিনিটা বাজিছে চাৰিটাই বাজিলে আৰু মানে আৰু সেইকাৰণে অকণ অকণ আন্ধাৰ হৈ আছে আৰু চ' আহিলোঁ আৰু একদম লগৰ এটা থৈ গ'লি ঘৰ চব বাকী ঘৰ চৰ ৰাস্তাত আকৌ খোজকাঢ়িছোঁ দিছেনে কেনেকুৱা বোকা ৰাস্তাটো মানে নবনোৱা হ'ল আমাৰ চ' আজি ভাওনাখন কেনেকুৱা পালে চাই কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু এইফালে আমাৰ কৃষ্ণকা উঠিলে কোনফালে ভাওনা আছিলে এই কুকুৰে ভুকিছে মই অহা দেখি চোৰ নহয় এই ভাওনাখন কেনেকুৱা পায় চাই কমেণ্ট বক্সত জনাব ব্লগখিনি দিয়ে অকণ অকণ দেৰি হৈছে বাৰু এইকেইদিন এই কণ্টিনিউ ব্লগ দিম আৰু মানে মোবাইল এই গ'পৰ এটা লোৱা কথা আছে যেন তেনে গ'পৰটো লৈ ল'ব পাৰিলে আৰু ধুনীয়াকৈ ব্লগ চলিব পাৰিম তেতিয়া মানে মোবাইলটো অকণ ভাল নহয় ন মোৰ কেমেৰা কোৱালিটিও বেয়া আহে এতিয়া ৱাইৰেংগুলতকৈ আৰু বেয়া আহে ৱাইৰেংগুলতকৈ চোৱা আৰু বেয়া আহিছে ৱাইৰেংগুলত চাগে খালি ৱাইৰেংগুলত গৈ ভাল লাগে আৰু চ' এই ঘৰ পালোহি আৰু সেয়া চব ৰ'ব এতিয়া যাওঁ শুনগৈ আজি মানে ৰাতি আজি মানে বৰসভা ভাড়া এটা আছে মাল চাল লোড দিব লগাই থোৱা আছে চাউণ্ডখিনি চ' গৈ পেলাই হেৰি কৰিলে হ'ব দিনতে মানে সন্ধিয়াতে লগাই দিলোঁগৈ চ' অকণমান দেৰি শুই লওঁ তাৰপিছত ডাইৰেক্ট বৰসভা যাব লাগিব চ' ঘৰ সোমালোঁ আৰু দেই গাইছ বাই বাই লগ পাম এটা নতুন ভিডিঅ'ত